যোৰহাটৰ এডিশ্যনেল এছ পি ক্ৰাইম শ্বাহজাহান চৰকাৰ ইতিমধ্যে যোৱা নিশা শ্বাহজাহান চৰকাৰক যোৰহাট আৰক্ষীয়ে তেওঁ ঘৰৰ পৰা আটক কৰি আনে। আটক কৰি অনাৰ অন্তত পাছত আমি জানিব পাৰিছোঁ যে তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু তেওঁক এছ আই টি যি কাৰ্যালয় আছে গুৱাহাটীলৈ নিশাই লৈ যোৱা হৈছে। আজি পুৱা গৈ এছ আই টি কাৰ্যালয়ত উপস্থিত হৈছেগৈ। কিন্তু আন এগৰাকী বিষয়া আছে আকাশী দুৱাৰা, যোৰহাটৰ অতিৰিক্ত জিলা আয়ুক্ত দায়িত্বত আছে আকাশী দুৱাৰা, আৰু সেই আকাশী দুৱাৰাৰ ক্ষেত্ৰত কিন্তু বৰ্তমানলৈকে আমি দেখা পোৱা নাই যে তেনেধৰণৰ কোনো অভিযান চলা বা তেওঁক আটক কৰা তেতিয়ালৈকে আমি দেখিবলৈ পোৱা নাই। কিন্তু ইয়াৰ উপৰিও আৰু যিকেইগৰাকী যি 34গৰাকী বিষয়াৰ তালিকাত নাম আছে তাৰে আন দুগৰাকী বিষয়াও কিন্তু ইয়াৰ পূৰ্বে যোৰহাটতে কাৰ্যনিৰ্বাহ কৰি গৈছে। নন্দিনী কাকতি যি নাম আহিছে APSC, তেওঁ যোৰহাটত ডি এছ পি লয়ন অৰ্ডাৰ ৰূপে তেওঁ কৰ্মৰত হৈ আছিলে। ঠিক সেইদৰে আন এগৰাকী APSC বিষয়া আদি নাম আহিছে, তেওঁ যোৰহাটতে তিতাপুৰ এছ ডি পি অ' হিচাপে কৰ্মৰত হৈ আছিলে। গতিকে কৃপাঞ্জল, যে শেহতীয়াকৈ যি পদক্ষেপ গ্ৰহণ কৰিছে, যে কিয় তেওঁলোকক আটক কৰা হৈছে, যোৰহাট আৰক্ষীক আটক কৰিবৰ বাবে এটা নিৰ্দেশনা আহিছিলে যে শ্বাহজাহান চৰকাৰ এডিশ্যনেল এছ পি ক্ৰাইমক আটক কৰিব লাগে, আৰু সেই নিৰ্দেশনাৰ ভিত্তিতে আটক কৰি এছ আই টিলৈ লৈ যোৱাৰ কামখিনিহে যোৰহাট আৰক্ষীয়ে কৰি দিছে। কিয় কাৰণে তেওঁলোকক আটক কৰা হৈছে বা তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে নেকি সেই সন্দৰ্ভত যোৰহাট আৰক্ষী জ্ঞাত নহয় বুলি আমি জানিব পাৰিছোঁ। যিটো নিৰ্দেশনা আহিছে সেই নিৰ্দেশনাটো তেওঁলোকে কেৱল মাত্ৰ মানিছে, আৰু সকলোখিনি যিখন এছ আই টি গঠন কৰা হৈছিলে যি স্পেচিয়েল ডি জি পি মুন্না প্ৰসাদ গুপ্তাৰ নেতৃত্বত যিখন এছ আই টি গঠন কৰা হৈছে সেই এছ আই টিয়ে সেই সমগ্ৰ বিষয়টো নিৰীক্ষণ কৰি আছে। তেওঁলোকৰ নিৰ্দেশনাতে সকলোখিনি হৈছে বুলি আমি জানিব পাৰিছোঁ যে হয়তো তেওঁলোকক বৰ্তমান এছ আই টিৰ কাৰ্যালয়ত সোধা পোছা কৰা হ'ব। এই যিসকল লোকে চাকৰি লাভ কৰিছিলে APSCৰ যি কেলেংকাৰী সংঘটিত হৈছিলে সেয়া প্ৰায় কংগ্ৰেছ চৰকাৰৰ দিনত সংঘটিত হৈছিলে, আৰু যিসকলে চাকৰি লাভ কৰিছিলে বক্ৰপথৰে চাকৰি লাভ কৰিছিলে যে আকাশী দুৱাৰা, ঠিক সেইদৰে শ্বাহজাহান চৰকাৰ, তেওঁলোকৰ ইতিমধ্যে যি বিপ্লৱ সময় আয়োগৰ যি তদন্ত প্ৰতিবেদন সেই প্ৰতিবেদনৰ আধাৰতে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰ আগবাঢ়ি গৈছে। ঠিক সেইদৰে যিখন এছ আই টি গঠন কৰা হৈছে সেই এছ আই টিয়েও নিজস্ব যি অনুসন্ধান কৰি আছে তাত হয়তো তথ্য পাতি লাভ কৰাৰ বাবেই শ্বাহজাহান চৰকাৰক ইতিমধ্যে যোৰহাটৰ পৰা আটক কৰি লৈ যোৱা হৈছে, আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে। কিন্তু আকাশী দুৱাৰাকে ধৰি বাকী আন যি 32গৰাকী যিসকল অভিযুক্ত আছে যে যাৰ ওপৰত অভিযোগ উঠি আছে যে তেওঁলোকে বক্ৰপথৰে APSC চাকৰি লৈছিলে, গতিকে তেওঁলোকৰ ওপৰত হয়তো সৈতে তদন্ত অব্যাহত আছে আৰু অতি অচিৰে হয়তো তেওঁলোককো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পাৰে, এছ আই টিয়ে গ্ৰেপ্তাৰ কৰিব পাৰে বা আটক কৰি সোধা পোছা কৰিব পাৰে। কিন্তু আপুনি যিটো সুধিছে যে তেওঁলোক কাৰ আশিক ধন্য হৈ আছিলে সেইখিনি তদন্তৰ পিছতহে ওলাব। এতিয়াই যদি আমি কৈ দিওঁ সেয়া অতি প্ৰিমেচিয়ৰ হ'ব বা সেয়া আমি কোৱাটো উচিতো নহয়, কিয়নো তদন্ত আয়োগৰ প্ৰতিবেদনো ইতিমধ্যে দাখিল কৰা হৈছে ৰাজহুৱা নহ'লেও। ঠিক সেইদৰে এছ আই টিয়ে নিজস্ব অনুসন্ধান কৰি আছে, চৰকাৰেও শেহতীয়াকৈ বিষয়টোক লৈ গুৰুত্ব প্ৰদান কৰিছে। গতিকে এই মুহূৰ্তত তেওঁলোক কাৰ আশিক ধন্য হৈ আছিলে, কাৰণ তেওঁলোকে বক্ৰপথৰে চাকৰি লৈছে আৰু কাৰ জৰিয়তে সেই চাকৰি লাভ কৰিছিলে সেইখিনি তদন্ত আয়োগৰ প্ৰতিবেদনত প্ৰকাশ পাব বা এছ আই টিয়ে যি অনুসন্ধান কৰিব তদন্ত কৰিব তাত সেইখিনি তথ্য পোহৰলৈ আহিলে তাৰ ওপৰতো সেইসকল লোকৰ ওপৰতো হয়তো ব্যৱস্থা গ্ৰহণ কৰিবলৈ আগবাঢ়ি যাব। কিন্তু এটা কথা অতি স্পষ্ট হৈছে যে কৃপাঞ্জল, যে হয়তো অসমবাসীৰ বাবে ইয়াতকৈ দুৰ্ভাগ্যজনক কথা একোৱেই হ'ব নোৱাৰে, কিয়নো যোৰহাটৰ আমি বাৰম্বাৰ আমি ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ কৰি আছিলোঁ, আমি কালিও এটা তেনে এটা বাতৰি সম্প্ৰচাৰ কৰিছোঁ যে কি ধৰণৰ অপৰাধজনী গোচৰসমূহৰ ক্ষেত্ৰত আৰক্ষীৰ গাফিলতি, যোৰহাট আৰক্ষীৰ ইটোৰ পাছত কিন্তু গাফিলতি।